গুড মৰ্নিং সুপ্ৰভাত সকলোকে আৰু বৰ্তমান ৰাতিপুৱা 6 বাজিছে আৰু 6 বজাতে আজি সোনকালে উঠিলোঁ সোনকালে উঠি আমি আজি যিহেতু গৰু বিহু আমি প্ৰস্তুতি চলাই আছোঁ কি প্ৰস্তুতি চলাই আছোঁ আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ বৰ্তমান চ' বলক কি প্ৰস্তুতি আমি চলাই আছোঁ গৈ চাই লওঁ আৰু গৰু বিহুৰ শুভেচ্ছা বা ৰঙালী বিহুৰ শুভেচ্ছা সকলোলৈকে জ্ঞাপন কৰিলোঁ আৰু বৰ্তমান আমি কৰি আছোঁ কি আপোনালোকক দেখাবলৈ লৈছোঁ এয়া চাওক এইখন চালনীৰ ওপৰত আছে এয়া বেঙেনা আমি কাটি আছোঁ এয়া পানীলাও লাওডোখৰ অলপ লৈ লৈছোঁ যিহেতু বেছি গৰু নাই ইমান নষ্ট নকৰোঁ আৰু এয়া হৈছে হালধি গৰু গা ধুৱাবলৈ হালধি লাগে এইটো হালধি আৰু এয়া হৈছে কেৰে ইমান তিতা আৰু মা হালধি ঘঁহিব লাগিব গৰু সেইখিনি পিচিবলৈ নিলে বৰ্তমান আৰু এইফালে কাটি আছে এইটো মণি আমাৰ মণিয়ে কাটি আছে পুৰা এয়া কেৰে লা আৰু গৰু গা ধুৱাব আমাৰ ইয়াত যিহেতু গৰু নাই ঘৰত দেখিছে বাগান চ' গৰু আছে পুৰণা ঘৰত চ' তাত গৈ ধুৱাবগৈ লাগিব গৰু আৰু মায়ে বোলে এয়া আজি ৰাতি জেতুকা ল'লে হাতত কেনেকুৱা লাগিছে কমেণ্ট কৰি দিয়ক দেখুৱাইছে সকলোকে থেকেৰাটো কাটি আছোঁ তাৰপিছত আমাৰ হালধি আহি গ'ল এয়া মাহ আহি গ'ল খুন্দা আৰু এয়াও মাহ চ' হালধি মাকে লগ কৰি থোৱা হৈছে সেইকাৰণে ৰং কালাৰটো এনেকুৱা হৈছে চ' এইখিনি গোটেইখিনি আহি গ'ল আৰু ইয়াক কাটিবলৈ আছে যিখিনি তাৰপিছত আৰু গৰু গা ধুৱাব লাগিব নেকি আমাৰ সকলোবিলাক কাটি কৰি হৈ গ'ল আৰু ভাবোগে লাগে এতিয়া গৰুৰ গা গৰু গা ধুৱাবলৈ গৈ আছোঁ জেতুকা ল'লিনে হে ল'লে কোনে চাওঁ তোৰ জেতুকা চাওঁ এই তোৰ মণিয়া চাকচিল আছে মণি এইফালে চাই দে এইটো চাকচিল আমাৰ যিহেতু নদী নাই আৰু ডাঙৰ পুখুৰী নাই সেইবাবে পানী এনেদৰে ব্যস্ত হৈছে গা ধুৱাবলৈ বাল্টিনত গৰু আহিব এতিয়া ওলাই আহি গ'ল নাখা এই গাটো ধুৱাই দে ধুনীয়াকে বাহি যা ৰে সৰু অবি বৰ গৰু এক দিছে ৰে সৰু ৰে সৰু বাপেৰে সৰু তই হবি বৰ গৰু অৰু বাপে বৰ গৰু আমাৰ বৰ্তমান গৰু গা ধুৱাই মেলি হৈ গ'ল আৰু মাহ হালধি সানি দিলে মুখতো আৰু এতিয়া এহালৰ হাতত আছে মাহ হালধি সানিব লাগে বেমাৰ আজাৰ নহ'বলৈ মুখত এয়া মনে সানি মাহ হালধি সানি ল'লোঁ মুখত আৰু হানি দিলে সিহঁতেও আৰু যিহেতু অসমবাসীৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ আৰু এটা স্মৰণীয় দিন কালিৰ দিনটোত যিহেতু 11,000 নাচনী ঢুলীয়াই হৰহোজাই গুৱাহাটী ষ্টেডিয়ামত নাচি গিনিজ বুকত ৱৰ্ল্ড ৰেকৰ্ড কৰিবলৈ সক্ষম হ'ল তাৰ বাবে সকলো অসমবাসীলৈ অভিনন্দন সকলো অসমীয়া পাউদৰ দিন প্ৰধানমন্ত্ৰী আহিব প্ৰধানমন্ত্ৰীৰ সন্মুখতো বিহু প্ৰদৰ্শন কৰিব এতিয়া পুৰা গা পা ধুই কৰি একদম ৰেডি হৈ ল'লোঁ আৰু এতিয়া যাব লাগে ডিম খেল আছে ডিম খেললৈ যাব লাগে আৰু বিহু বুলি এবাৰ যিহেতু চোলা কাপোৰ তেনেদৰে লোৱা নহ'ল আৰু কালি যিহেতু আমাৰ মানে অসমবাসীৰ বাবে এটা খুব ভাল দিন যিহেতু দুটাকৈ বিশ্ব ৰেকৰ্ড কালিৰ দিনটোত গঢ়িলে এটা হৈছে 14,000 নে 11,000 সম্ভৱ নাচনীয়ে একেলগতে নাচি বিশ্ব ৰেকৰ্ড গঢ়িলে প্লাছ 3,000 ঢুলীয়া একেলগতে বাদ্যযন্ত্ৰ বজাই মানে এটা বিশ্ব ৰেকৰ্ড গঢ়িবলৈ সক্ষম হ'ল দুটা বিশ্ব ৰেকৰ্ড হ'ল কালিৰ দিনটোত অসমবাসীৰ বাবে তেওঁ স্মৃতিৰ পাতত লিখা থাকিব সদায় বিহু বিশ্ব দৰবাৰত প্ৰতিষ্ঠা হ'ল তাৰ বাবে অশেষ ধন্যবাদ যাব পোনপ্ৰথমতে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ তাৰ লগতে যাব যিসকল কলা কৌশলী তথা যিসকলে মানে নৃত্য কৰিবলৈ গৈছিল বিহু আৰু যিসকলে ঢোল চোল বজাইছিল সেই সকলোকে চ' এতিয়া ব'লক যাওঁ কণী যুঁজ চাবলৈ আৰু এইকেইজনী আহি গ'ল আমাৰ ঘৰলৈ এতিয়া মণি আহিলে আৰু এইজনী কি নামটো কৈ দে কৈ দে ছায়ামণি আহি গ'ল খাইছে গৰু ন
আহি আমি কণী যুঁজ হোৱা ঠাইখিনি পালোহি, যিহেতু ঘৰৰ ওচৰতে কণী যুঁজ হৈছে আৰু পৰম্পৰাগত যিহেতু খেল অতীতৰে পৰা চলি আহিছে, চ' আমিও খেলি পৰম্পৰা ৰক্ষা কৰোঁ। আহক আহক খেল চাওঁ। পৰম্পৰা ৰক্ষা কৰি ময়ো ইয়াক খেলিবলৈ ল'লোঁ সীমান্তৰ লগত ডিম ডিম অৰ্থাৎ কণী যুঁজ। এইটো বানাই ভাঙি আছে আমলৈ, এইটো দেখা দেখো তা বুজিছেনে কেন পাইছা দেখা দে বৰ্তমান আমি ডিম চিম খেলি কৰি আজৰি হৈ ল'লোঁ আৰু আমলৰিটো ভাঙিছে দেখিছোঁ। অসমীয়াৰ পৰম্পৰাসমূহ আপোনালোকক দেখাব চেষ্টা কৰিলোঁ, যিখিনি পৰম্পৰা আমাৰ অতীতৰে পৰা চলি আহিছে সেইখিনি আমিও ৰাখিছোঁ মানে ধৰি, আৰু পিছৰ প্ৰজন্মও যাতে ধৰি ৰাখে তাকে আশা কৰিলোঁ। আৰু সকলোকে পুনৰবাৰ ৰঙালী বিহুৰ শুভেচ্ছা জনাই আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। চ' চাই ভাল পালে লাইক কমেণ্ট ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিয়ক, আৰু বিশ্ব ৰেকৰ্ড গঢ়াৰ কাৰণে সকলো অসমবাসীলৈ তথা যিসকলে নাচিছিলে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ অশেষ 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 ধন্যবাদ। জয় অসম। কোনটো গ'ল গ'ল তলৈ গ'ল তলৈ গ'ল।